নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল কেনে আছে আপোনালোকে আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে আৰু যিহেতু নতুন আহিছে মোৰ চেনেলত যদি আপুনি নতুনকৈ ইংৰাজী শিকিবলৈ আৰম্ভ কৰিছে তেনেহলে আপোনাৰ চিন্তাৰ কোনো কাৰণ নাই আপুনি ডিজিটেল স্কুলত শিকিব পাৰিব অসমীয়াৰ পৰা ইংৰাজী অতি সহজতে তেনেহলে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ Let's start the video. Why it is happening with me? Why it is happening with me? এনে মোৰ লগত কিয় হৈ আছে? এনে মোৰ লগত কিয় হৈ আছে? I know when he will go. I know when will he go. মই জানো তেওঁ কেতিয়া যাব মই জানো তেওঁ কেতিয়া যাব Have you seen my mobile? Have you seen my mobile? তুমি মোৰ মোবাইলটো দেখিছানে ক'ত আছে তুমি মোৰ মোবাইলটো দেখিছানে ক'ত আছে Today I am feeling not well. Today I am feeling not well. আজি মোৰ গাটো ভাল নহয় আজি মোৰ গাটো ভাল নহয় See what's happening. See what's happening. দেখা কি হৈ আছে দেখা কি হৈ আছে I never said that. I never said that. মই এনেকৈ কেতিয়াও কোৱা নাই মই এনেকৈ কেতিয়াও কোৱা নাই You should tell the truth. You should tell the truth. তুমি সঁচা কথা কোৱা উচিত তুমি সঁচা কথা কোৱা উচিত How do you know me? How do you know me? তুমি মোক কেনেকৈ চিনি পোৱা তুমি মোক কেনেকৈ চিনি পোৱা You have done a great job. You have done a great job. তুমি বহুত সুন্দৰ কাম কৰিছা তুমি বহুত সুন্দৰ কাম কৰিছা I don't remember his name. I don't remember his name. তেওঁৰ নাম মোৰ মনত নাই তেওঁৰ নাম মোৰ মনত নাই I am looking for my book. I am looking for my book. মই মোৰ কিতাপ বিচাৰি আছো মই মোৰ কিতাপ বিচাৰি আছো Will you sit with me? Will you sit with me? তুমি মোৰ লগত বহিবানে তুমি মোৰ লগত বহিবানে What should I do now? What should I do now? মোৰ এতিয়া কি কৰা উচিত মোৰ এতিয়া কি কৰা উচিত Do you want something? Do you want something? আপোনাৰ কিবা লাগেনে আপোনাৰ কিবা লাগেনে Where does he work? Where does he work? তেওঁ ক'ত কাম কৰে তেওঁ ক'ত কাম কৰে I can't wait for him. I can't wait for him. মই তেওঁৰ কাৰণে অপেক্ষা কৰিব নোৱাৰো মই তেওঁৰ কাৰণে অপেক্ষা কৰিব নোৱাৰো I don't have time. I don't have time. মোৰ সময় নাই মোৰ সময় নাই I don't know anybody. I don't know anybody. মই কাকো চিনি নাপাওঁ মই কাকো চিনি নাপাওঁ
I have no words to say. I have no word to say. মোৰ ক'বলৈ শব্দ নাই. মোৰ ক'বলৈ শব্দ নাই. I want to talk with him. I want to talk with him. মই তেওঁৰ লগত কথা ক'ব বিচাৰো. I will let you know. I will let you know. মই আপোনাক জনাম. মই আপোনাক জনাম. I'll meet you later. I will meet you later. মই তোমাক পিছত লগ কৰিম. মই তোমাক পিছত লগ কৰিম. I am feeling sleepy. I am feeling sleepy. মোৰ টোপনি লাগিছে. মোৰ টোপনি লাগিছে. Let's learn something new. Let's learn something new. আহা নতুন কিবা শিকো. আহা নতুন কিবা শিকো. It is not my fault. It is not my fault. এইটো মোৰ ভুল নহয়. এইটো মোৰ ভুল নহয়. Don't take it lightly. Don't take it lightly. এইটো সহজভাৱে নলবা. এইটো সহজভাৱে নলবা. Today is my birthday. Today is my birthday. আজি মোৰ জন্মদিন. আজি মোৰ জন্মদিন. Where is your home? Where is your home? তোমাৰ ঘৰ ক'ত? তোমাৰ ঘৰ ক'ত? He always tells a lie. He always tells a lie. তেওঁ সদায় মিছা কথা কয়. তেওঁ সদায় মিছা কথা কয়. It is too tough. It is too tough. এইটো বহুত কঠিন. এইটো বহুত কঠিন. She thought me arrogant. She thought me arrogant. তেওঁ মোক অহংকাৰী বুলি ভাবিছে. He doesn't know my name. He doesn't know my name. তেওঁ মোৰ নাম নাজানে. তেওঁ মোৰ নাম নাজানে. May I know your name please? May I know your name please? মই তোমাৰ নাম জানিব পাৰোনে? মই তোমাৰ নাম জানিব পাৰোনে? It is all over. It is all over. সকলো শেষ. সকলো শেষ. I am feeling cold. I am feeling cold. মোৰ ঠাণ্ডা লাগি আছে. মোৰ ঠাণ্ডা লাগি আছে.